ৱেলকাম টু মাই নিউ ব্লগ। আজি হৈছে হোলী, আমি হোলী উপলক্ষে আজি যাই আছোঁ ফেঞ্চি বজাৰলৈ। ব্লগ আপোনালোকেও মোৰ লগত ফেঞ্চি বজাৰলৈ। আৰু ভিডিঅ'টো ভাল লাগিলে লাইক, শ্বেয়াৰ এণ্ড কমেণ্ট কৰিব নাপাহৰিব। ব্লগ আমি ক'ত যাম আজি? ক'ত হ'লে Thank you.
যদি ভিডিওটো ভাল লাগিছে ভিডিওটো লাইক কৰিব শেয়ার কৰিব কমেন্ট কৰিব আৰু লগতে মোৰ চেনেলটো সাবস্ক্রাইব কৰিব নাপাহৰিব আজিৰ কাৰণে ইমানে টাটা বাই বাই